তোমার ভারপ্রাপ্ত মিনিং জায়গা সরাই যাবে, ফ্ল্যাটও জয়া গেল, শ্রদ্ধা পাবেন। মিন কেয়া বিভাগ হয়, এখন সরকারি বিষয় হিসাবে আপনি বিগত 30 বছরে চৰাইদেউ জেলার উন্নয়ন আর বাঁশমৰা উন্নয়ন খণ্ডত ভারপ্রাপ্ত মিন উন্নয়ন বিষয় হিসাবে নিশ্চয় সরকারে কার্যনির্বাহ করেছে আহিলে চৰাইদেউ জেলার কেউটা উন্নয়ন খণ্ডতে মিন বিভাগের আঁচনিসমূহৰ সফল উপায়ন আপুনি আগবঢ়োৱা দিহা পৰামৰ্শ আৰু আহু পুৰস্কাৰ সদায় লেখত ল'বলগীয়া। হেল্ল, বিভিন্ন সময়ত মীন পালকৰ ক্ষেত্ৰত আপুনি আগবঢ়োৱা কাৰিকৰী দিহা পৰামৰ্শৰ বাবে জিলাখনৰ মীন পালকসকল সন্মিলিত মীন পালনেৰে অধিক লাভান্বিত হ'বলৈ সক্ষম হৈছে। আপোনাৰ দক্ষতা তথা বিভাগীয় কৰ্তব্যৰ প্ৰতি থকা নিষ্ঠা আৰু সততা আন সকলো কৰ্মচাৰীৰ বাবে প্ৰেৰণাৰ পথ। আপোনাৰ কৰ্তব্য নিষ্ঠাৰ ৰাজহুৱা স্বীকৃতিৰে আজি ভাৰতবৰ্ষৰ 71 সংখ্যক স্বাধীনতা দিৱসত সদৌ চৰাইদেউবাসী তথা চৰাইদেউ জিলা প্ৰশাসনৰ তৰফৰ পৰা আপোনাক সম্বৰ্ধনা জ্ঞাপন কৰি আপোনাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। জীৱানন্দ ফুকন, সুন্দৰ লাগিছে, সেইটো লিখি নিয়াটো মই যিটো তেওঁ মোক এটা বায়'ডাটা লিখিছো নাই, বায়'ডাটাখন লিখোঁতে তেওঁৰ ওপৰত মই এটা সেই কমেণ্টটো মই নিজকৈ